नमस्कार दोस्तों, आसमान में उड़ता हुआ इन पंछियों को देख के क्या आपका उड़ने का मन नहीं करता? जरूर करता होगा, मेरा भी मन करता था इन पंछियों की तरह उड़ने का। सो दोस्तों, हम पैराग्लाइडिंग करने का सोचा, जिनके सहारे हम पंछियों की तरह उड़ सकते हैं इन खुले गगन में। सो इस वीडियो में हम आपको दिखाएंगे मैंने पैराग्लाइडिंग कहाँ और कैसे किया। तो आइए दोस्तों, वीडियो को स्टार्ट करते हैं। किंतु तार गते जदि आपने एटिया मोर चैनल तो सब्सक्राइब करा नाय तने होले प्लीज सब्सक्राइब कर दिबो। पैराग्लाइडिंग और सुविधा भारत और विभिन्न डेस्टिनेशन आसे जदिउ आमी गइसिलु सिक्किम, सिक्किम और सिक्किम पैराग्लाइडिंग एडवेंचर स्पोर्ट्स कोऑपरेशन सोसाइटी रुसरत। सो हाक्सन साउ मय केने कय करिलु पैराग्लाइडिंग। ओके, आपका रिकॉर्डिंग चालू हो चुका है। আমাক তেওঁলোকে এটা বহুত ওখ পাহাৰলৈ লৈ যায় আৰু তাত গৈ পোৱাৰ পাছত সকলোকে এটা প্যারাগ্লাইডিং কিট পিন্ধাই দিয়ে। আৰু তাৰ পাছত আমাক সেই এঢলীয়া পাহাৰটোৰ পৰা দৌৰিবলৈ কয়। আমি এনেও যিমান ভালকৈ দৌৰিম সিমানে আমাৰ টেক অফ ভাল হ'ব, মানে আমাৰ উৰণটো ভাল হ'ব। কিন্তু অকণমান দৌৰা পাছতেই পেৰাচুটটোৱে আমাক একদম উৰুৱাই লৈ যায় আৰু সেই সময়ত মানে কেনেকুৱা লাগিছিল বুলি ক'ম আৰু বহুত ভয় লাগিছিল আৰু ভালো লাগিছিল। যদিও বহুত ভয় লাগিছিল, তথাপি আকাশত উৰা এই নতুন অভিজ্ঞতাটোৱে কিন্তু সকলো ভয় নোহোৱা কৰি দিছিল। তললৈ চালেই ভয়টো বেছিকৈ লাগিছিল, কিজানি তলত পৰি যাওঁ তেতিয়া কি হ'ব। আৰু পৰিলেতো আৰু কথা নাই, হাজি মুন্দি এটাও বিচাৰি নাপাব। কিন্তু আচল কথা কি জানেনে, সেই যে মই উৰি আছিলোঁ তাৰ সঁচা অনুভৱটো কিন্তু সেই উৰি থাকোঁতেহে পোৱা যায়, তলৰ পৰা অনুমান কৰিব নোৱাৰি। মোৰ হাতত যিডাল ষ্টিক আছে সেই ষ্টিকডালত কেমেৰাটো ফিটিং কৰা আছে আৰু যিটো কেমেৰাত এই ভিডিঅ'টো ৰেকৰ্ড হৈ আছিল আৰু এই কেমেৰাটো তেওঁলোকৰে হয়। কেমেৰাটো ষ্টিকডাল এই যিটো পেৰাগ্লাইডিং কৰা যিটো পেৰাচুট সেই তাৰ লগত বন্ধা আছিল, যিটোৰ বাবে পৰি যাব নোৱাৰে। আৰু সেইবাবে আমি নিজৰ কেমেৰা ইউজ কৰা নাছিলোঁ। নিজৰ কেমেৰাটো আৰু ইমান ওপৰৰ পৰা যদি কেনেবাকৈ পৰি যায় তেতিয়া আৰু কি হ'ব পাৰে নিজে ভাবি চাওক। ষ্টিকডাল চুটি দীঘল কৰি মিলাই ল'ব পাৰি, কেমেৰাৰ এংগলটো ঠিক কৰি ল'ব পাৰি। কিন্তু মই এটা ভুল কৰিলোঁ, কেমেৰাৰ ষ্টিকডাল অলপ তলফালে ধৰিব লাগিছিল। এৰিয়েল ভিউটো খুব ভাল লাগিলহেঁতেন তেতিয়া। মোৰ তেতিয়া খুব চিঞৰিবলৈ মন গৈছিল আৰু চিঞৰি চিঞৰি ক'ব মন গৈছিল যে জীৱন জিন্দাবাদ, জীৱন জিন্দাবাদ। আৰু ওপৰৰ পৰা মই ভালকৈ অনুভৱ কৰিব পাৰিছিলোঁ যে পৃথিৱীখন ওপৰৰ পৰা কিমান ধুনীয়া লাগে আৰু মই এইটো অনুভৱ কৰিছিলোঁ যে পৃথিৱীখন মোৰ পৰা কিমান তলত আছে। সেই যে তলত দেখিছে ফিল্ডখন, সেই ফিল্ডখনত আমি পৰিমগৈ আৰু ফিল্ডখনত পৰাৰ আগে আগে আমি ভৰিকেইখন ওপৰলৈ মেৰি ল'ব লাগিব, তেতিয়া মানে আমি ঠেকেচা খোৱাৰ ভয়টো নাথাকে আৰু। আৰু এই গোটেই ফ্লাইটটোৰ বাবে আমি টোটেল 3000 দিব লগা হৈছিল আৰু তাৰে 2500 পেৰাগ্লাইডিঙৰ বাবে আৰু 500 কেমেৰাটোৰ বাবে। সেইদিনা বতৰটো অলপ বেয়া আছিলে, মানে ডাৱৰীয়া বতৰ আছিলে আৰু সেইবাবে আমাক কোৱা হৈছিলে যে আমাৰ ফ্লাই অলপ ৰিস্কি হ'ব। তথাপি আমি সেই ৰিস্ক লৈছিলোঁ আৰু উৰিব গৈছিলোঁ আৰু সেইবাবে আমাক কিন্তু বেছি সময় ফ্লাই টাইম নাছিলে, 6 মিনিটমানৰ ফ্লাই টাইম আছিলে। কাৰণ যিহেতু বতৰটো বহুত বেয়া আছিলে সেইবাবে আমাক সোনকালে লেণ্ডিং কৰোৱা হৈছিলে। আৰু উৰি পেলাই ইমানেই ভাল লাগিছিল, পুৰা পেচা উচুল, পুৰা 3000 টকা উচুল হৈ গৈছিল। আৰু এটা কথা কি জানে, পৃথিৱীখন যে ঘূৰণীয়া নহয় সেইটো ওপৰৰ পৰা মানে দেখা পোৱা যায়, কিবা ঘূৰণীয়া ঘূৰণীয়া যেন লাগে তলফালে চালে। আজিকালি আমাৰ অসমতো পেৰাগ্লাইডিং কৰিব পাৰি, কোকৰাঝাৰত এটা ডেষ্টিনেশ্যনত পেৰাগ্লাইডিং কৰোৱা হয়। মই ইয়াৰ পিছত ভাবিছোঁ পেৰাগ্লাইডিং কোকৰাঝাৰত এদিন নিশ্চয় কৰিমগৈ আৰু আপোনালোকৰ বাবে এটা ভিডিঅ' নিশ্চয় বনাম। আৰু আপোনালোকৰ যদি পেৰাগ্লাইডিং কৰিব মন যায় তেনেহ'লে কোকৰাঝাৰ আহিব পাৰে। মই কৈ আছিলোঁ আই এম ফ্লাইং লাইক এ বাৰ্ড এণ্ড ইটছ আৰ্স, I was flying in the sky in 1200 feet above.
সেই 1200 ফুট হাইটৰ পৰা তললৈ চালে এনেকুৱা লাগিছিল মই যদি কেনেবাকে পৰি যাওঁ তেতিয়াহ'লে মোৰ হাৰ্টি কেইডালবাৰ ক'ত ৰ'বগৈ। আৰু এনেকৈ লাহে লাহে আমাৰ লেণ্ডিঙৰ টাইম হৈছিল আৰু মোৰ যিগৰাকী গাইড আছিল তেওঁ মোক লেণ্ডিঙৰ বাবে প্ৰিপেয়াৰ হ'বলৈ ক'লে। সেইদিনা বতৰটো যিহেতু বেয়া আছিল আৰু খুব বেছি বতাহ আছিল সেইবাবে গাইডজনে মোক কৈছিল যে আমাৰ লেণ্ডিংটো ৰিস্কি হ'ব পাৰে সেইবাবে লেণ্ডিঙৰ বাবে মোক ভালকৈ প্ৰিপেয়াৰ হ'ব ক'লে আৰু লেণ্ডিং কৰাৰ আগতে মোক ভৰিকেইখন ওপৰলৈ দাঙি ৰাখিবলৈ ক'লে। আৰু সেই সময়ত মোৰ এটা বহুত ভয় লাগিছিল কিজানি লেণ্ডিং কৰোঁ কিজানি তলত গৈ মোক ঠেকেচা দি পৰি যাওঁ তেতিয়া কি হ'ব সেই ভয় আৰু সেই সংকোচ মনত আছিলে। তথাপি আমি লাহে লাহে তললৈ নামি আহিছিলোঁ ভগৱানৰ নাম লৈ লৈ মই তললৈ নামি আহিছিলোঁ আৰু আহি আহি আমি মোৰ ওপৰৰ পৰা দেখা পাইছিলোঁ ফিল্ডখন খুব ধুনীয়াকৈ আৰু ভাবিছিলোঁ এই ফিল্ডখনতেই কেনেবাকৈ পৰিম আৰু ফাইনেলি আমাৰ ছেফ লেণ্ডিং হ'ল। আমি ফিল্ডখনত নপৰিলোঁ ফিল্ডখনৰ ছাইডৰ যিখিনি বন আছিলে ঘাঁহ আছিলে সেইখিনিত পৰিলোঁগৈ আৰু সেইখিনিত পৰাৰ বাবে হচ্ছে বেয়া নহ'ল ভালেই হ'ল। Yes, I'm safely landed. Thank okay, you. Sir. How was your ride? Good, good. You're enjoying a lot now. Yes, yes. Thank you so much. আৰু এইদৰেই আকাশত উৰাৰ এক বিচিত্ৰ অভিজ্ঞতালৈ আমি ঘৰলৈ ঘূৰি আহিছিলোঁ ছিকিমৰ পৰা। আৰু আপোনাৰ যদি ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে এটা লাইক কৰি দিব আৰু যদি চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ছ' মাছ।